প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে কেৰাহীত বনোৱা আটাৰ চকলেট বিস্কুটৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। অতি কম সময়তে ঘৰতে একেবাৰে সহজতে বনাব পৰা যায় আৰু খাবলৈ একেবাৰে বেকাৰী বিস্কুটৰ দৰেই হয়। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। বিস্কুট বনাবৰ কাৰণে ইয়াত লৈছোঁ 100 গ্ৰাম বাটাৰ। ইয়াত মই সল্টেড বাটাৰে ব্যৱহাৰ কৰিছোঁ। আৰু বাটাৰখিনি যদি ফ্ৰিজত থয় তেতিয়াহ'লে 1 ঘণ্টা বা 1.5 ঘণ্টামানৰ আগতে উলিয়াই ৰাখিব, অৰ্থাৎ অলপমান ছফ্ট হৈ থাকিব লাগে, তেতিয়া ভাল হয়। এয়া মই বাটাৰখিনি উলিয়াই লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ৰিফাইন তেল দি পেলাইও এই বিস্কুটখিনি বনাব পাৰে, তেতিয়া এনেদৰে ফেটি নল'লেও হ'ব। এতিয়া মই হুইস্ক এডালৰ সহায়েৰে এনেকৈ বাটাৰখিনি অকণমান ফেটি ল'ম, অলপ ছফ্ট হৈ যোৱালৈকে, বা চামুচৰ সহায়েৰেও আপোনালোকে ফেটিব পাৰে। এয়া বাটাৰখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল। এই ধৰণৰ ক্ৰিমি টেক্সচাৰ এটা হৈ যাবগৈ, ইমানখিনিলৈকে ফেটিলেই হ'ব। আৰু এতিয়া মই ইয়াতে যোগ কৰিছোঁ চাহ খোৱা কাপৰ জোখেৰে আধা কাপ পিচি লোৱা চেনি। চেনিৰ পৰিমাণটো আপোনালোকে অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে, মিঠা যিমান খায়, কিন্তু ইমানখিনিৰে খুব ধুনীয়া মিঠা এটাই হয়। আৰু মন কৰিব চেনিখিনিত যাতে অকণো গোটা গোটা থাকি নাযায়। মিক্সিত এবাৰ পিচি লোৱাৰ পিছত ভালদৰে চালি ল'ব। আৰু যদি আপোনালোকৰ ওচৰত আইচিং চুগাৰ আনি থোৱা থাকে তেতিয়াহ'লে আইচিং চুগাৰো ব্যৱহাৰ কৰিব পাৰে। এতিয়া চেনিখিনিও বাটাৰখিনিৰ লগত খুব ভালদৰে এনেকৈ ফেটি ল'ম, যাতে গোটেইখিনি মিক্স হৈ যায়। এয়া দেখিছে চেনিখিনি বাটাৰখিনিৰ লগত খুব ভালদৰে ফেটি লোৱা হৈ গ'ল। এনেদৰে মই কেইমিনিটমান ফেটি লৈছোঁ আৰু এই ধৰণৰ ক্ৰীমৰ দৰে হৈ পৰিব। এতিয়া ইয়াতে যোগ কৰিছোঁ একেটা চাহ খোৱা কাপৰ জোখেৰে 2 কাপ আটা। ইয়াত মই ৰঙা আটাটোৱে ব্যৱহাৰ কৰিছোঁ বা বগা আটাটোও ল'ব পাৰে। আৰু যদি ময়দা ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে সমপৰিমাণত ময়দাও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছতে দিছোঁ ইয়াত কোকোৱা পাউডাৰ। এয়া মই ডাঙৰ চামুচেৰে 2 চামুচ কোকোৱা পাউডাৰ দিছোঁ, যিহেতু চকলেট বিস্কুট। যদি আপোনালোকে চকলেট বিস্কুট বনাব নিবিচাৰে তেতিয়াহ'লে কোকোৱা পাউডাৰটো স্কিপ কৰিব পাৰে। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এতিয়া হাতেৰে এনেকৈ গোটেইখিনি লগ লগাই ল'ব, অৰ্থাৎ সানি লৈ লাৰু এটা নিচিনা কৰি ল'লেই হ'ব। খুব বেছি মঠিব নালাগে। আৰু যদি আপোনালোকে দেখে যে মিশ্ৰণখিনি বেছি শুকান যেন হৈছে বা বিস্কুটৰ শ্বেপ দিওঁতে বেছি ফাটি যোৱা যেন হৈছে, তেতিয়া আপোনালোকে ৰিফাইন তেল নাইবা বাটাৰ অকণমান দি ল'ব পাৰে। কিন্তু মোৰ দিবলগীয়া হোৱা নাই। এয়া দেখিছে খুব ধুনীয়াকৈ সান খাই পৰিছে, কোমল লাৰু এটা হৈ গ'ল। আৰু এতিয়া মই ইয়াৰ পৰা বিস্কুটৰ শ্বেপ দি ল'ম। এতিয়া বিস্কুটখিনি বেক কৰিবৰ কাৰণে মই এনেধৰণৰ এটা কেক টিনত বাটাৰ অকণমান সানি লৈছোঁ, বা আপোনালোকে অকণমান ডাঙৰ ষ্টীলৰ থাল নাইবা চচপেনৰ সাফৰতো এনেদৰে বিস্কুটখিনি বেক কৰিব পাৰিব। এতিয়া অলপ অলপকৈ মিশ্ৰণ লৈ এনেদৰে লাৰু এটা বনাই চেপেটা কৰি লৈছোঁ আৰু ওপৰত 3-4টামান চকো চিপ্ছ এনেদৰে লগাই দিছোঁ, বা যিকোনো ড্ৰাই ফ্ৰুটছ লগাই পেলাইও সজাব পাৰে। একেবাৰে চিম্পুলকৈ মই বিস্কুটখিনি বনাই দেখুৱাইছোঁ। এইদৰে মই এটা এটাকৈ এতিয়া বিস্কুটৰ শ্বেপ দি যাম। আৰু যদি হাতেৰে এনেকৈ সমান চাইজত দিবলৈ আপোনালোকে অসুবিধা পায় তেনেহ'লে এখন চামুচৰ সহায়েৰে মিশ্ৰণখিনি লৈ পেলাই শ্বেপ দিব, তেতিয়া বিস্কুটবোৰ সমান হ'ব। আৰু বিস্কুটৰ শ্বেপ দিওঁতে বহুত বেছি ডাঙৰকৈও দিব নালাগে, যিহেতু এইখিনি অকণমান পিছত ডাঙৰ হৈ যাব। যেতিয়া আপোনালোকে প্লেটত বিস্কুটৰ শ্বেপটো এনেকৈ থ'ব, অকণমান গেপ দি ৰাখিব, যাতে পিছত ফুলি গৈ ইটোৰ লগত সিটো লাগি নধৰে। এয়া মন কৰিছে মই অকণমান গেপ দি ৰাখিছোঁ। বিস্কুটখিনি বেক কৰিবৰ কাৰণে এয়া মই কেৰাহীত ঢাকন লগাই ষ্টেণ্ড এডাল পাতি মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে গৰম হ'বলৈ দি থৈছিলোঁ। যিদৰে আমি কেক বেক কৰাৰ আগত কেৰাহীখন গৰম কৰি লওঁ, ঠিক তেনেদৰে। তাৰপিছতে বাতিটো এতিয়া ষ্টেণ্ডডালৰ ওপৰত এনেকৈ সাৱধানে বহুৱাই দিছোঁ। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই দিব। কম জুইতে এতিয়া বিস্কুটখিনি সিজিবলৈ দিব। 25-ৰ পৰা 30 মিনিটমানৰ ভিতৰতে ধুনীয়াকৈ সিজিয়ে উঠে। এয়া মই সম্পূৰ্ণ আধা ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাইছোঁ। দেখিছে বিস্কুটখিনি ধুনীয়াকৈ ফুলি আহিছে আৰু এইখিনি ভালদৰে সিজিলে। যেতিয়া সিজি উঠে বিস্কুটখিনি খুব ধুনীয়া গোন্ধ এটা ওলায়, আপোনালোকে তেতিয়াই গম পাই যাব। আৰু এতিয়া মই বাতিটো এনেদৰে উলিয়াই লৈছোঁ। এইখিনি অৱস্থাত বিস্কুটখিনি একেবাৰে কোমল হৈ থাকে, গতিকে হাতেৰে নুচুব। এনেদৰেই ঠাণ্ডা হ'বলৈ দিয়ক। তাৰপিছত যেতিয়া ঠাণ্ডা হৈ আহিব, টান হৈ যাব। একে পদ্ধতিৰে মই চচপেনৰ সাফৰ এখনত বাটাৰ অকণমান সানি লৈছোঁ তলত, তাৰ ওপৰত বিস্কুটৰ শ্বেপখিনি দি লৈ এয়া কেৰাহীতে বেক হ'বলৈ দিছোঁ। একেদৰে কম জুইতে সিজিবলৈ দিম আৰু 25 মিনিট বা আধা ঘণ্টাৰ পিছত চেক কৰিম।
এয়া দেখিছে এইখিনিও ধুনীয়াকৈ বেক হৈ গ'ল। খুব ধুনীয়া গোন্ধ এটা ওলাইছে আৰু দেখিলেই ধৰিব পাৰি সিজিছেনে নাই। এতিয়া মই এনেদৰে সাৱধানে নমাই ৰাখিছোঁ। বিস্কুটখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত এনেদৰে মই প্লেট এখনলৈ উলিয়াই ল'লোঁ আৰু এখন বিস্কুট আপোনালোকক ভাঙি দেখুৱাইছোঁ। দেখিছে দুইটা ছাইড কিমান ধুনীয়া হৈছে, খুব ভালদৰে সিজিছে আৰু খুবেই মচমচীয়া হৈছে। যদিও ইয়াত কোনো ধৰণৰ বেকিং পাউডাৰ বা ছ'ডা ব্যৱহাৰ কৰা নাই। ঘৰতে বনোৱা বিস্কুট যিহেতু খায়ো ভাল লাগে, লগতে হেল্ডিও হয়। আপোনালোকেও এই পদ্ধতিৰে এবাৰ বনাই খাই চাব, নিশ্চয় বহুত ভাল পাব। বিস্কুটখিনি এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ কেইবাদিনলৈও খাই থাকিব পৰা যায়, অলপো বেয়া নহয়। আশা কৰিছোঁ আপোনালোকে আজিৰ চকলেট বিস্কুটৰ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।